সূতা বনি আছে, এইবিলাক সূতা বনি আছে, সূতা বনি আছে, গোটেইখন সূতা ইয়াত, এৰী সূতা, মুগা সূতা, সকলো ইয়াত সূতা, আৰু ইয়াত মেচিনত কাম চলি আছে, মানুহখিনিয়ে কাম কৰি আছে, আৰু ইয়াত সূতা বনি আছে, এডাল হ'ল সূতা, এইয়া সকলোকে স্বাগতম জানাইছো মোৰ অন্য এটা ভিডিঅ'লৈ। আজি একদম খুব ধুনীয়া এটা ইণ্ডাষ্ট্ৰিত আহিছোঁ, যিহেতু মুগা আমাৰ যিটো অসমৰ যিটো মান, অসমৰ সন্মান, এৰী মুগা, সেইখিনিৰ পৰা যে এটা ভিডিঅ' কৰিছোঁ। খুব ধুনীয়া ইণ্ডাষ্ট্ৰি, আপোনালোকে এইফালে চালে দেখিব ইণ্ডাষ্ট্ৰিত কাম চলি আছে, চাওক এইফালে গোটেই ধুনীয়া কাম চলি আছে। আৰু এইটো আমাৰ আছে ডিমৌত, ডিমৌ ইণ্ডাষ্ট্ৰিয়েল এৰিয়াত আছে। আমি একচুৱেলি মুগাৰ আমি কি দেখোঁ, প্ৰথম মুগা বা এৰী কি দেখোঁ, প্ৰথম এইটো প্ৰডাক্ট দেখোঁ, এইটো প্ৰডাক্ট আপুনি আহে হয়নে, ককনটো আহে, ককনৰ পৰা আহি যেতিয়া এনেকুৱা বনি লাষ্টত যেতিয়া এনেকে যেতিয়া মাৰ্কেটত যায়, এইটো সূতাটো, এইটো এৰী, এইটো এৰী সূতা ন, এৰী সূতা, পিয়ৰ এৰী, পিয়ৰ এৰী সূতা, এইটো কেনেকৈ বনিছে, কি হৈছে, গোটেই প্ৰচেছখিনি আমি জানিম। আৰু আজি মোৰ লগত আছে, আপোনাৰ পৰিচয়টো দিয়ক। নমস্কাৰ, মোৰ নাম দেৱজিৎ ফুকন। দেৱজিৎ ফুকন দা আছে, আৰু এইটো আমাৰ আছে ডিমৌ অঞ্চল, ডিমৌ হয়, এইটো কি প্ৰজেক্ট বুলি কয়, এইটো এটা মেগা ক্লাষ্টাৰ প্ৰজেক্ট হয়, মানুহে কাম কৰি আছে। বিভিন্ন জেগাৰ পৰা আহে ককনটো, আনি আহি পিনি আমাৰ ইয়াতে ককনটো ফাৰ্ষ্ট ছেগ্ৰিগেশ্যন হ'ব, ছেগ্ৰিগেশ্যন বুলি কয় ইয়াত, মানে আমি ইয়াত যদি কিবা কিবি মানে ধৰক প্লাষ্টিক টাইপৰ বা লেতেৰা কিবা বস্তু আহিলে প্ৰথমতে আমি যিমান ধৰক হাতেৰে তাক ছেগ্ৰিগেট কৰিবলৈ ট্ৰাই কৰোঁ। মানে এইটো হ'ল আপোনাৰ যিটো ধৰি লওক আপোনালোকে এইটোতো নিজে প্ৰডাকশ্যন নকৰে, কালেকশ্যন কৰে, কালেকশ্যন কৰে, গোটেই অসমৰ সকলো জেগাৰ পৰা কালেকশ্যন কৰে, হয়, কালেকশ্যন কৰি আপোনালোকে এইটো ইয়ালে প্ৰথম এনেকৈ আহি যায় আপোনালোকে, হয়, এতিয়া ইয়াতে ক'ৰ পৰা আহিছে এইখিনি, আজি বেচিকেলি যিকেইটা আহিছে এইখিনি আহিছে আমাৰ গোলাঘাটৰ পৰা, গোলাঘাটৰ পৰা আহিছে, হয়, ইয়াতে তেওঁলোকে বাচি আছে যে কোনখিনি ভাল বেয়া মাজত উলিয়াই আছে, উলিয়াই আছে, তাতো বগা ৰঙাও থাকে কেতিয়াবা, এই বগা বা ৰঙা দুইটা এইটো ছেগ্ৰিগেট কৰিব লাগে আমাৰ। ইয়াত ইয়াতে কি কৰা হয়, ইয়াতে আমি ডিগামিঙৰ যিটো প্ৰচেছ, ডিগামিং কৰোঁ, মানে ডিগামিং মানে, ডিগামিং মানে আপোনাৰ ককনত এটা গামি ছাবষ্টেন্স থাকে ছেৰিচিন বুলি, সেই ছাবষ্টেন্সটো আমি ৰিমুভ কৰোঁ ইয়াৰ পৰা, অঁ দিওঁ ইয়াত, কি বইল, বইল কৰোঁ, বইল হয়, ইয়েছ, ইয়াত ইয়াতে বইল হয়, বইল হৈ পিনি ইয়াতে ওলাই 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 পিনি ইয়াতে আপোনালোকে শুকুৱাই, শুকুৱাওঁ, শুকুৱাওঁ, আমাৰ তাৰ কাৰণে ড্ৰায়াৰ আছে, এইটো ড্ৰায়াৰ হয়, ইয়াত কিমান কিমানমান পাৰে আপোনালোকে ড্ৰাই কৰিব, এক বাৰত আমাৰ কমচে কম 25 কেজি সোমাই যায়, 25 কেজি ইয়াতে, 30 কেজি ইয়াত, 30 কেজি সোমায়, হয়, আৰু তাৰপিছত আমি প্ৰচেছ কৰিবলৈ গ'লে আমাৰ আকৌ বেলেগ প্ৰচেছত যায়, ড্ৰায়াৰৰ পৰা ওলাই পিনি আমি অপেনাৰ কৰোঁ, অপেনাৰ মানে ফাইবাৰটো অপেন কৰোঁ, ইয়াত যিটো খোলাটো থাকে, খোলাটো আমি ইয়াত অপেন কৰোঁ, খোলাটো আপোনাৰ অপেন হৈছে, ইয়াত অপেন হৈ আছে, ইয়াতে অপেন হ'ব, অপেন হৈ পিনি আমাৰ ইয়ালৈ আহিব, এইটো আপোনাৰ চিট হিচাপে আহে, চিট হিচাপে আহে, এইটো আমি আকৌ কাটোঁ, ইয়াতে আমাৰ স্পেচিফিক লেংথ আছে, লেংথ ৱাইজত আমি এইটো কাটোঁ, ইয়াত কাটাৰ বেচিকেলি এইটো কাট কৰি আছে, কাট কৰি আপোনাৰ এইফালৰ পৰা ওলাই আছে আমাৰ বস্তু, এইটো হয়, ইয়াত মানে আপোনাৰ ক্লিনিং হৈছে, ক্লিনিং হয়, ক্লিনিং হয়, মিক্সিং হয়, এইফালে কি হৈছে, কনভেয়াৰ এটা চলি আছে, কনভেয়াৰ এটা চলি আছে, হয়, অঁ ইয়াত ৰোটেট হৈ আছে ন বস্তুখিনি, ইয়াত চব মানে হেৰি হৈ আছে, চফা হৈ আছে, চফা হৈ আছে, আমাৰ এইটো চুট ফিট থ্ৰু আমাৰ এই ওপৰেদি ফালি গৈছে, ইয়াত আমাৰ ডাষ্ট মেটেৰিয়েল কিছুমান থাকে, ডাষ্ট মেটেৰিয়েলবিলাক এইবিলাক ৰিমুভ কৰিবৰ কাৰণে সেই মেচিনটোলৈ ইয়ালৈ আহে, ইয়ালৈ আহি যায় ন, ইয়াৰ পৰা থ্ৰু চুটিৰে আমাৰ ডাইৰেক্ট কাৰ্ডিং মেচিন বুলি কয়, অঁ তাৰ পৰা আমি ৰবিং পাম, একচুৱেলি অলপ নইজটো আছে, মাতটো আপোনালোকে প্ৰব্লেম পাব পাৰে, সেইকাৰণে অলৰেডি মানে এনেকৈ কৰা হৈছে আৰু ভিডিঅ'টো, চ' তাৰ পৰা আহি আমাৰ ইয়াত চলি আছে এইটো কাৰ্ডিং মেচিন বুলি কয়, কি মেচিন, কাৰ্ডিং মেচিন, কাৰ্ডিং হয়, কাৰ্ডিঙৰ পৰা আমি ৰবিং পাওঁ, ৰবিং এইটো ইয়াৰ পৰা সেই বস্তুটো আহি পিনি ইয়াৰ পৰা আহি ডাইৰেক্ট ফালে এইফালে আহি এনেকুৱা এটা বনি গৈছে ন, হয়, খুব চফ্ট এইটো, চফ্ট এইটো এৰিয়ে হয়, এৰি ন এইটো, হয়, আৰু এইটো ড্ৰামত আপোনালোকে ষ্ট'ৰ হৈ গৈছে, ইয়াতে ষ্ট'ৰ কৰি আছে, ইয়াত ড্ৰামবিলাকত হয়তো ভৰ্তি হৈ গৈছে অলৰেডি, হয়, এইটো আকৌ বেলেগ এটা ড্ৰাম আহিব, এনেকৈ ভৰ্তি হৈ গৈ থাকিব, হৈ থাকিব, হয়, এইটোত কি বনি আছে, এডাল, এডাল হৈ আছে গোটেই লাহি ন, চডাল আহি ধুনীয়াকৈ এডাল হৈ আছে, চব আপোনাৰ এইবিলাক চব সূতা, লাষ্টত গৈ সূতা হৈছেগৈ, বাপ বাপ ৰে, সূতা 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 বনি আছে এইবিলাক,
হলো ওয়েট কৰি আছে ন কিমান কিমান কেজি কে 3 কেজি পেক বনা হয় 3 কেজি কে ওয়েট কৰি তেওঁলোকে পেকেটিং কৰি আছে এটো ইয়াত পেকেটিং পেকিং কৰি ইয়াৰ পৰা একচুয়ালি ইয়াৰ পৰা আহিব নেসা বনি ইয়াত ওয়েট কৰি ইয়াত আপোনালোকে পেক কৰি আছে মজা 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 এইবিলাক পেকেটিং বস্তু এইবিলাক গৈ আছে এনেকৈ সকলোতো মেচিনৰ বস্তুখিনি দেখিলে আৰু যিহেতু তাত নইজটো বেছি আছিলে তাত ভিডিঅ' এটা কৰিব পৰা নাই কথা পাতিব পৰা নগ'ল অকণমান বুজাই দিয়ক এইটো কেনেকৈ আৰম্ভ কৰিছে কি কৰিছে একচুৱেলি এইটো আমাৰ প্ৰজেক্টটো হৈছে ফুলি এৰি আৰু মুগাৰ ওপৰত এটা প্ৰজেক্ট হয় এইটো ইণ্ডাষ্ট্ৰী আমাৰ ডিমৌ অঞ্চলত কেতিয়াৰ পৰা আৰম্ভ চলি আছে এইটো আমাৰ 2017ৰ পৰা আৰম্ভ হৈছে তেতিয়াৰ পৰা চলি আছে 2017 চনৰ পৰা চলি আছে আৰু এইটো ধৰি লওক আমাৰ এটা নৰ্মেল যিটো পুৰণিকলীয়া এটা প্ৰচেছ আছিলে যে আমাৰ যিটো এতিয়াও চলি আছে সেইটোৱে চলি আছে বহুতে দেখিছোঁ হাতেৰে কটা নহয় এইটো ফুললি মেচিনত কটা স্পান চিল্ক বুলি কয় আমাৰ হয় আৰু দুইটাৰ মাজত ডিফাৰেঞ্চটো কি দুইটাৰ মাজত ডিফাৰেঞ্চটো এইটো আমি এইটো স্পেচিফিক লেংথত কাটি পিনি আমি তাক সূতা বনোৱা হয় আৰু আমাৰ যিটো থলুৱা প্ৰযুক্তি এইটোৰ দ্বাৰাই সূতাডাল টানি পিনি তাক পকাই পিনি বনোৱা হয় মানে হেডলত চাগে আপোনাৰ থিকনেছ থিকনেছৰ হেড কণ্ট্ৰলটো নাথাকে হয় সেইটোৱে এতিয়া ধৰি লওক দুইটা প্ৰচেছৰ মাজত ভাল প্ৰচেছ বুলি ক'বলৈ নাযাওঁ মই বেয়া প্ৰচেছ বুলি ক'বলৈ নাযাওঁ কাৰণ আধুনিকতাৰ লগত সকলোৱে মিলিবই লাগিব কাৰণ যদি ইমানখিনি প্ৰডাকশ্যন কৰিবলৈ আপোনাৰ জেগাও বহুত ডেৰশ কেজি হয় ইভাগেটো প্ৰডাকশ্যন কৰিলে আপোনাৰ ইমানখিনি নোৱাৰে 5 কেজি 7 কেজি মানেই কৰিব পাৰিব চাগে তেওঁলোকে সেইটোও চাগে বহুত ডাঙৰ কথা হ'ব 5 কেজি হয় এতিয়া আপোনালোকে যেতিয়া ৰ মেটেৰিয়েলবিলাক আনে কেনেকুৱা কেনেকুৱা ৰেটত কিনি অনা হয় ৰেট আমাৰ কোৱালিটি চাই চাই তাৰ ওপৰত আমাৰ বেছ কৰি পিনি দিয়া মিনিমামৰ পৰা কিমান মেক্সিমামলৈকে আপুনি কিনি 500ৰ পৰা আমি মেক্সিমাম 800 মানলৈ মানে এইটো কোৱালিটিৰ ওপৰত ডিপেণ্ড কৰিব কোৱালিটিটো আপুনি ভাল দাম পাব ধৰি লওক কোৱালিটি বেয়া হ'লে আপোনালোকে চাই পিনি এইটো ধৰি লওক এতিয়া কোনোবাই যদি দিব বিচাৰে কোনোবা যদি কৰি আছে তেতিয়া আপোনালোকৰ ইয়াতে যোগাযোগ কৰিলে পোৱা যাব মই ডেফিনেটলি কণ্টেক্ট নাম্বাৰটো শ্বেয়াৰ কৰি দিম ত' আপোনালোকে যোগাযোগ কৰিব তেখেতলোকৰ লগত আৰু এতিয়া আপোনাৰ চেলিং বুলি ক'লে এতিয়াতো প্ৰডাকশ্যন হৈছে এইবিলাকতো আপোনালোকৰ অসমতে বিক গৈছেনে নে বাহিৰলৈ বস্তুবিলাক গৈছে অসমতো হয় চুবুৰীয়া আমাৰ যিকেইখন ৰাজ্য আছে তালৈও যায় আমাৰ অৰুণাচল যায় বেংগল যায় ভূটান যায় নেপাল যায় এক্সপৰ্টো হয় আমাৰ ইভেন থাইলেণ্ডলৈও যায় আমাৰ থাইলেণ্ডলৈ গৈছে ন তাৰ কোৱালিটি চেম নাথাকে একচুৱেলি আমাৰ স্পান চিল্ক হয় নৰ্মেল যিটো মুগাৰ কমকমীয়া যিটো হেৰিটো হয় ফিলিংছটো থাকে আমাৰ ইয়াত ইমান কমকমীয়া ফিলিংছটো নাথাকে অলপ পিন্ধিবৰ কাৰণে বেছি কমকমীয়া নহয় অকণমান চাগে ছফ্ট হ'ব বস্তুটো যিটো মেচিন হয় আৰু এই ইণ্ডাষ্ট্ৰীটোত কিমানজন মানুহ জড়িত হৈ আছে কিমানজন মানুহ সংস্থাপিত হৈছে আমাৰ ইয়াত 55জন আমাৰ ইয়াত ডাইৰেক্টলি হৈ আছে এমপ্লয়ী আছে মানে ফেক্টৰীত ইয়াৰ উপৰিও আমাৰ মেইন হেড অফিচ আছে গুৱাহাটী তাৰ অলমষ্ট 85জনমান চব মিলাই মিলি 85জনমান আছে 85জন তাৰ সংস্থাপিত হৈছে সূতা বহুত বিভিন্ন প্ৰকাৰ থাকে ইয়াত আমি গোটেইখিনি দেখিছোঁ চব কিমান সূতা আছে আপোনাৰ ইয়াতে বহুতকেইটা প্ৰডাক্ট আছে তেওঁলোকৰ কেনেকুৱা কেনেকুৱা প্ৰডাক্ট কি কি গোটেই মুগা আছে এৰি আছে গোটেইখিনি সূতা আছে আৰু তাৰে আমি কেইটামান চাইছোঁ যে কোনকেইটাৰ প্ৰাইচিং কেনেকুৱা এতিয়া এইটো হ'ল এৰি সূতা এৰি সূতা একচুৱেলি এইবিলাক আমাৰ নম্বৰিঙৰ ওপৰত হয় 15 NMৰ বা এইটো 15 NMৰ 15 নম্বৰৰ পৰা আমাৰ 120-140লৈকে এইটো হাইছ 120 হয় 120 এই নম্বৰৰ ওপৰতে একচুৱেলি আমাৰ প্ৰাইচিংটো হয় 15 নম্বৰ উঠাটোৰ প্ৰাইচটো কম হ'ব 120ৰ নম্বৰটোৰ ডেফিনেটলি বেছি হ'ব 15টোৰ দাম কিমান 15টো আমাৰ 1700 প্ৰায় 2000মানৰ ওচৰ আছে এইটো 2000 টকাৰ ওচৰ আছে আৰু এইটো 5000 কেজি পাৰ কেজি আৰু যদি মই মুগালে আহোঁ মুগা মুগাৰ আমাৰ 3000ৰ পৰা আৰম্ভ কৰি 12500 চ' কাক কেনেকুৱা কোৱালিটিৰ বস্তু বনাব আপোনালোকে ইয়াতে 2000 টকাৰ পৰা আৰম্ভ কৰি 5000 আছে ফেৰী ক্ষেত্ৰত আছে আৰু মুগা 3000ৰ পৰা 12500 চ' আপোনালোকে কেনেকুৱা বিচাৰে ইয়াত আহি ল'ব পাৰিব আৰু ইয়াতেতো ইয়াৰ পৰাই ল'ব পাৰিব আপোনালোকে ইয়াৰ পৰাই চেল আউট কৰা আৰু বাকী আমাৰ হেড অফিচৰ লগত যোগাযোগ কৰিব আৰু শিৱসাগৰ শিৱসাগৰ বা মৰাণত কোৱা দোকান আছে নেকি আপোনালোকৰ ক'ৰবাত দোকান ইয়াত শিৱসাগৰত দোকান নাই আমাৰ ডাইৰেক্টলি আমাক ইয়াত ডাইৰেক্টলি যোগাযোগ কৰিব পাৰিব নহ'লে আমাৰ ডাইৰেক্ট হেড অফিচত এইটো ভাল কথা ডাইৰেক্ট আহিব আপোনালোকে ইয়াতে ডাইৰেক্টলি কিনিব পাৰিব আৰু খুব ভাল লাগিলে ভিডিঅ'টো কৰি আৰু এই ভিডিঅ'টো কৰিবলৈ মোক একদম লৈ অহা মানুহজন হ'ল আমাৰ খুব চিনাকি ভৱ গগৈ দা আপোনাক একদম ধন্যবাদ জনাইছোঁ তাৰপিছত আৰু আপোনাকো ধন্যবাদ থাকিলে আপোনাক ধন্যবাদ থাকিলে চ' কেনেকুৱা সূতা লাগে ন কাপোৰ কেনেকুৱা লাগে আপোনালোকে বব পিন্ধিব খুব মজা মানুহ ঠিক আছে দিয়ক ধন্যবাদ